এই নদীও যেনেটি মন বৈ থাকে বৈ থাকে, মাজে মাজে শুকাই যায়। তাইৰ বুকুৰ বিক্ষত বালিচৰত নিৰাশাৰ কহুৱা গজে। মাজে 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 দুকুল উপচি পৰে। এই নদী যেন অনাবৃষ্টিৰ বৃষ্টিকাম পথাৰৰ গালত এশোটা তপত চকুলো। ঘাটৰ শিলাত ৰাজকুঁৱৰীৰ কলহৰ চাপ। ইয়াতেই উদগ্ৰ ৰণুৱাই ধুই নিকা কৰিছিল তেজে তুমৰলি খোলা তৰোৱাল। ইয়াতেই নাঙল যুঁৱলি ধুই ঘৰলৈ উভতি যায় সৰু সৰু আশাবোৰ। ৰৌদ্ৰজ্জ্বল বালিত নাচে নৱযৌৱনা দুটি বালি মাহী। তৃষ্ণাতুৰ গোধনৰ ঘাটত খোজে পতি নিৰন্তৰতা। গৈ থাকে গৈ থাকে বৈ থাকে। পাহাৰৰ শৈলজা নতিনী পথাৰত ততিনী হয়। ঘাটে ঘাটে নানা ৰঙী ফুল। গাঁৱৰ ঘাগৰিৰ জাজি আৰু নগৰৰ আৱৰ্জনা। নগৰৰ পৰা সাগৰলৈ সঘনে সঘনে সলনি হোৱা যেন এটি মন। এই নদী যেন এখন কিতাপ। যৌৱনৰ আলিদমোজাৰ যেন এটি মৃদুল পৰশ। একেলগে নাদৰি সাঁতুৰি অন্তৰত লিখি যোৱা প্ৰতিশ্ৰুতিৰ খেলা। এই নদীৰ পানীত বুৰ যায় শুকুলা ডাৱৰ। কঁপি উঠে শ্ৰাৱণী ৰাতিৰ উজাগৰি জোন। সৰু সৰু তৰাদৰিকণাই সৰু সৰু লহৰত লুকা ভাকু খেলে। কপে গছৰ আগলি। নিছিদ্ৰ বৰষাৰ মেঘমল্লাৰত হেৰাই যায় নদী নিজৰ বুকুত। হেৰাই ততিনীৰ কোল। যেন কানাইৰ বাঁহীৰ সুৰত হেৰাই যায় বাউলী ৰাধা। নদী যেন জীৱনৰ পাঠ্যপুথিত ভাল লগা এটি বিলীনতাৰ পদ্য।